হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং। আজি এটা নজনা কথা ক'বলৈ ওলাইছোঁ। মই ভাবোঁ বহুত গগনা বজোৱা শিল্পীকে মই সুধোঁ, তেওঁলোকে বিশেষ নাজানে। গগনা দুবিধ, এবিধ হৈছে জয়ধন বা ৰামধন। দেখিছে এই পাত, এইডাল গগনা জয়ধন বা ৰামধন, এইডাল আচলতে ল'ৰাই বজায়, দেই মতা মানুহে বজায় জয়ধন বা ৰামধন। আমাৰ চেনেলত আছে, আমি এইডাল কেনেকৈ বনাইছিলোঁ মেকমেজিকৰ ষ্টুডিঅ'ত, আজি সেইটো আকৌ আপলোড কৰিম। এইডাল হৈছে জয়ধন বা ৰামধন, ল'ৰাই মতা মানুহে বজায়। দেখিছেনে ৰছী, মুগা নে এইডাল কিহৰ কিবা তেনেকুৱা এডাল আৰু ৰছী এডাল, যিজনে বনাইছিলে তেখেতে ভালকৈ কৈছে ভিডিঅ'টোত, সেইটো আমি আজি আপলোড কৰিম। আগতেও আপলোড কৰিছিলোঁ। আৰু এইডাল হৈছে লাহৰী গগনা, এইডাল আমি আচলতে ডাঙৰকৈ বনাইছোঁ, লাহৰী বা ৰূপহী গগনা। এইডাল আচলতে ছোৱালীয়ে বজায়, মাইকী মানুহে বজায়, নাচনীসকলে বজায়। এইডাল দেখিছে ৰছী নাই তাত, ইয়াত ৰছী নাই। এইডাল আমি কিন্তু ডাঙৰকৈ বনাইছোঁ আচলতে, এনেই যিমান গগনাডাল ডাঙৰ হয় তাতকৈ বেছি বনাইছোঁ এক্সপেৰিমেণ্টেল বেচিছত, আৰু তাতকৈ ডাঙৰ গগনাও বনাইছোঁ আমি মেকমেজিকৰ ষ্টুডিঅ'ত। এইডাল হৈছে ৰূপহী বা লাহৰী গগনা, ৰূপহী বা লাহৰী, দেখিছে ৰছী নাই। আৰু এইডাল ৰামধন বা জয়ধন। আৰু ইয়াতকৈ এডাল ডাঙৰ গগনা আছে, সেইডাল চাওক, সেইডাল আমি বনাইছিলোঁ, সেইডালো বাজে দেই, এনেই নহয় মানে শ্ব'ৰ কাৰণে বনাইছোঁ। দেখিছে এইডাল কিমান ডাঙৰ গগনা, দেখিছে ইমান ডাঙৰ গগনা চাগে আজিলৈকে কোনেও বনোৱা নাই। এইডাল আমি বজাইছোঁ, আৰু যিজনে বনাইছিলে তেখেতে ৰেকৰ্ড কৰিছে। এতিয়া এইডাল চাওক, এইডাল কিমান ডাঙৰ গগনা চাওক, কিমান ডাঙৰ গগনা চাওক এইডাল। আমাৰ মেকমেজিকৰ ষ্টুডিঅ'ত এনেধৰণৰ বিভিন্ন ধৰণৰ আমাৰ এক্সপেৰিমেণ্ট হৈ থাকে, আৰু মিউজিক প্ৰডাকশ্যনক লৈ আমি প্ৰথম ইণ্ডিয়াত প্ৰথম কমপ্লিটলি ফ্ৰী আমি টিউটৰিয়েল আপলোড কৰিবলৈ গৈ আছোঁ। 20-25 ঘণ্টাৰ হ'ব টিউটৰিয়েল, অসমীয়া ভাষাত হ'ব, মিউজিক প্ৰডাকশ্যনৰ সকলো কৃতি পাৰোঁ, ট্ৰেন্স, ট্ৰেপ, EDM, ঝুমুৰ, বিহু কেনেকৈ মিউজিক প্ৰডাকশ্যন কৰে। এডাল দেখিছে এডাল গ্ৰেণ্ড গগনা বনাইছিলোঁ মেকমেজিকৰ ষ্টুডিঅ'ত, আজি মনত পৰিলে হঠাতে, সদায় দেখি থাকোঁ। আৰু এডাল হৈছে ৰামধন বা জয়ধন গগনা, ৰছীৰে বজায়, মতা মানুহে বজায়, ল'ৰাই বজায়। আৰু এডাল লাহৰী গগনা, আৰু এডাল সৰু আছিলে, সেইডাল আচলতে ভাঙিলে। ঠিক আছে, তেন্তেহ'লে আমি অতি সোনকালে মিউজিক প্ৰডাকশ্যন আৰু আপোনালোকে নজনা কথালৈ সদায় আমি মেকমেজিকত আপলোড কৰি থাকোঁ। আপোনালোকে নজনা কথা আচলতে যিসকল ব্যক্তিয়ে নাজানে তেওঁলোকক এটা পাৰ্স্পেক্টিভ এটা দিওঁ যে কেনেকৈ নজনা কথা শিকিব লাগে সেইটো বুলি, দেই। ঠিক আছে, থেংক ইউ।